মানে এতিয়া খাব লৈছোঁ যিহেতু নোৱাচাকৰ খাবলৈ আহি খুব ভাল লাগিল। খাদ্য ব্যঞ্জন বহুত সোৱাদ লগা হয়। নমস্কাৰ, চিকুংখৰীয়া জাতিলৈ স্বাগতম জনাইছোঁ। আকৌ আহিছোঁ আপোনালোকৰ মাজলৈ নতুন এটি ব্লগ লৈ। চ' শেষলৈ চাবৰ শেষত চাই জনাব নেপাহৰিব যে আপোনালোকৰ কেনে লাগিব। আজি ইণ্ডিপেণ্ডেণ্ট ডে, গতিকে স্বাধীন ভাৰত স্বাধীন হোৱাৰ ডে, 15 আগষ্ট ভাৰত স্বাধীন হোৱা দিন আজি আৰু 15 আগষ্ট। গতিকে সকলোলৈ মই শুভেচ্ছা জনালোঁ 15 আগষ্টৰ স্বাধীনতা দিৱসৰ। গতিকে আমি আহিছোঁ আজি বিশেষ এটা ঠাই, মিষ্টাৰে ছাৰপ্ৰাইজ দিম বুলি কৈছিলে, গতিকে ছাৰপ্ৰাইজটোৰ মাজলৈ আপোনালোকক লৈ আহিছোঁ। আমি ক'ত আহিছোঁ বেছি দেৰি ছাস্পেঞ্চত নাথাকোঁ, গতিকে কওঁ যে ধোৱাচাঙত আহিছোঁ আমি। ধোৱাচাং খুলিছে, ক'ত খুলিছে? উজান বজাৰত খুলিছে, গতিকে আপোনালোকেও আহিব পাৰে। আৰু মই এয়া বহি আছোঁ চৌকা, ইমান এটা ধুনীয়া বিল্ডিঙৰ ওপৰত এনেকৈ চৌকা পাতি লৈছে, খুব ভাল লাগিছে। আৰু গাঁৱৰ পৰিৱেশটো মানে গাঁৱত থকা যেন লাগিছে। চৰিয়া ইয়াতে খৰি দিছে আৰু এটা ধুনীয়া চিমেণ্টেদি এটা চৌকা বনাই দিছে। ইয়াতে যদি জুইটো জ্বলাই পেলাই কুকাৰ এটা পাতি দিয়ে তেন্তে ভাত হৈয়ে যাব, তেনেকুৱা। আৰু ইয়াতে সৰু সৰু বেঞ্চ দিছে যাতে গাঁৱত যেনেকৈ মানুহে আগৰ দিনৰ থকা আইতাসকলে বহি পেলাই এনেকৈ জুই খুৱাইছিলে, চ' গতিকে তেনেকুৱা এটা ফিল হৈছে আৰু ভাল লাগিছে। তো আৰু ওপৰত এয়া হৈছে ধোঁৱাচাং, এইখনেই ধোঁৱাচাং। ইয়াৰ ওপৰত মানে মাছ কিবা কিবা কিবি ইয়াত থৈ দিয়ে, মই নাজানো ইমান, কোমোৰা লাও কোমোৰা এনেকৈ, আৰু খুব ধুনীয়া ভাল লাগিছে। আৰু মাটিৰ ঘৰ, মাটিৰ ৱাল আছে। আৰু আপোনালোকক মই দেখুৱাওঁ বলক, আৰু আমি কিবা খোৱাও অৰ্ডাৰ দিছোঁ, গতিকে আপোনালোকে চাই থাকিব। জিৰ' নিদিয়াকৈ আমি চাৰিটা দিছিলোঁ মানে, জিৰ' দিব নালাগে হা, অ'কে? মাল্টিপ্লাইড বাই পূৰণ, এনি ডিফাৰেণ্ট 5 ডিজিট য'ত 0 9। চ' আমি আজি মানে এতিয়া খাব লৈছোঁ যিহেতু আমি ষ্টেণ্ডটো আনিব নহ'ল, মানে সেইকাৰণে টেবুলতে খাব লগা হৈছে, অলপ অসুবিধা হৈ গৈছে আমাৰ ভিডিঅ'টো কৰোঁতে। আৰু এতিয়া আমি ভাতটো খাই লওঁ প্ৰথমতে, তাৰপিছত জনাই থাকিম কেনে লাগি আছে খাই। ধোঁৱাচাং একেবাৰে নতুন খুলিছে, ষ্টাৰ্ট কৰিছোঁহে খাবলৈ, কৈ দিয়া আৰু মই প্ৰথমতে আলুৰ পৰা ষ্টাৰ্ট কৰিছোঁ। চ' আমি খাই লওঁ প্ৰথমতে, তাৰপিছত লগ পাই আছোঁ। Good to see you.
ফাইনেলি শেষ কৰি দিলোঁ ভাতটো খাই বঢ়িয়া লাগিল আৰু চিকেনটো এতিয়া লাষ্ট কুইচন খাই দিছোঁ মই আলু পিটিকা গোটেইবোৰ ভোট জলকীয়া মানে ধোৱা চাঙত মানে এটা বস্তু কৰি ভাল লাগিছে যিটো গাহৰি এটা পুৰি সেইটো খাই মানে কিবা দি বনাইছে পোৰা গাহৰিটো বনাইছে মানে আকৌ এইটো টেঙা দি বনাইছে এনে ভাল লাগিছে আপুনি এবাৰ আহি ট্ৰাই কৰি চাব পাৰে মজা খাদ্য ব্যঞ্জন বহুত সোৱাদ লগা হয় বহুত মানে ঘৰুৱা টাইপৰ আৰু খুব ভাল লাগিলে তোমাৰ এনেই কি খালে আপোনালোকে আমি মাছ খালোঁ আৰু ধোৱাচাং স্পেচিয়েল চিকেন খালোঁ আৰু পৰ্ক খালোঁ ধোৱাচাং স্পেচিয়েল আৰু সেয়াই আৰু খুব ভাল লাগিলে খাই আমাৰো ভাল লাগিলে আৰু বহুত ভাল লাগিল লগ পাই কি নাম আছিলে ৰিচামণি ৰিচামণি খুব ধুনীয়া নামটো চ' থেংক ইউ ভাল লাগিল আৰু সেয়াই আছিল আমি আৰু লগ পাই আছো আপোনালোকক চ' ফ্ৰেণ্ডছ আমাৰ এই ধোঁৱাচাঙৰ যিটো খাদ্য সম্ভাৰ লৈ আহিছে খুব নতুনকৈ খুলিছে আপোনালোকে জানে চাগে প্ৰাক চেনেলতো দিছে আমিও তাতে এড পাই পেলাই আহিছোঁ খুব ভাল লাগিলে খাই ঘৰুৱা একদম ঘৰত যেন বনাইছোঁ তেনেকুৱা লাগিছে আৰু এয়া হৈছে অ'নাৰ গতিকে অ'নাৰৰ পৰা জানিম যে কি কি স্পেচিয়েল আছে আৰু ধোঁৱাচাঙৰ বিশেষত্ব কি আৰু কোন জেগাত আছে আৰু আপোনালোকে আহিবৰ কাৰণে সুবিধা কৰি দিম গতিকে কি কিনো সুবিধা আছে দাদাৰ পৰা জানিম পিছত কৈ দিব দাদা শাশ্বতী বৰঠাকুৰ আৰু মই আছোঁ লোকেশ্যনটো হ'ল আমবাৰী তিনিআলি গুৱাহাটী ক্লাবৰ পৰা অলপ আগত আহি টেক্সটাইল ইনষ্টিটিউটৰ সন্মুখত আমবাৰী তিনিআলিত আছে তাৰপিছত ওচৰত তলতো পাৰ্কিংটো আছে দিগদাৰ নাই পাৰ্কিঙৰ কাৰণে প্ৰব্লেম নাই বাছত অহাখিনিৰ কাৰণে বাছ ষ্টপ তলতে আছে দিগদাৰ নহয় গতিকে লোকেশ্যনটো খুবেই সুবিধাজনক বুলি মই ভাবিছোঁ যাতায়াতৰ কাৰণে দ্বিতীয়তে আমাৰ স্পেচিয়েল বস্তুটো হ'ল আমাৰ স্পেচিয়েলটো হ'ল ধোঁৱাচাঙত ৰখা পৰ্ক বা নহ'লে মাছ বা চিকেনৰ স্পেচিয়েল যিখিনি এথনিক আছামিজ ডিছ আৰু তাৰ লগতে নৰ্থ ইষ্টৰ চেভেন ছিষ্টাৰৰ যিখিনি স্পেচিয়েল ডিছ তাৰ ভিতৰত ছিলেক্টেড কিছুমান ডিছ আমাৰ ইয়াত আছে যিখিনি আমাৰ ইয়াত এভেইলেবল হ'ব সেইকাৰণে নামটো ধোঁৱাচাং হ'ল ধোঁৱাচাঙত ৰখা বস্তুৰে ৰন্ধা স্পেচিয়েল ডিছ এভেইলেবল হ'ব আৰু আমাৰ ইয়াত কমপ্লিটলি এথনিক ষ্টাইলত ৰন্ধা হয় গোটেইখিনি বস্তু আৰু ফ্ৰেছলি প্ৰিপেয়াৰ আমি বস্তু প্ৰিপেয়াৰ কৰি থৈ নিদিওঁ আৰু ইয়াৰ লগতে একো মচলা চচলা এইখিনি আমাৰ ইয়াত
কিন্তু কমপ্লিটলি রেসিপিটো বেগ বস্তু আৰু একেবাৰে ঘৰুৱা ষ্টাইলত পৰিৱেশন কৰা ষ্টাইলো কৰোঁ। আমাৰ যোনটো এম্বিয়েঞ্চটো ঘৰুৱা হয় একেবাৰে গাঁৱলীয়া পৰিৱেশ এটা আৰু পঞ্চাছ বছৰৰ মাজতে এটা কম আৰু পুৰণা দোকানবোৰৰ নিচিনা দেখিবলৈ এইটো খেৰী ঘৰ এইফালে ভাতাংখনো আছে একেবাৰে ৰিয়েল লগতে জিহাল এখনো আছে বহি কথা আৰু আৰু দাদাৰ আৰু এটা বিশেষ লুকাই আছে প্ৰতিভা মেজিক জানে দাদাই মই পাৰফৰ্মাৰ মেজিচিয়ান মই মেজিক শ্ব' কৰোঁ আমাৰ ইয়াৰ স্পেচিয়েলিটি এটা আছে উইকেণ্ডত চানডে চানডে এটাকে মেজিক শ্ব' হ'ব ইয়াত যিটো গুৱাহাটীৰ বেলেগ ৰেষ্টুৰেণ্ট হয় নেকি মই নাজানো কিন্তু আমাৰ ইয়াতে থাকিব এইটো আৰু ইণ্টাৰনেশ্যনেল লেভেলৰ যিখিনি বেষ্ট অফ বেষ্ট মেজিক আমাৰ ইয়াত চাব পাৰিব ফ্ৰী অফ কষ্ট খুব ধুনীয়া কৰিলে মই চাইছোঁ ইমান ধুনীয়া হাতৰ মুঠিতে পইচা লুকুৱাই দিয়ে উঠাই দিয়ে মানে আৰু বহুত কিবা কিবি মই অলপ অলপ লৈছোঁ সৰু সৰু ক্লিপ আৰু আপোনালোকক দেখুৱাম চ' সেয়াই আছিল আৰু আৰু দুজনমান দাদা আছে তেওঁলোকৰ পৰা অলপ লৈ লওক অঁ দাদা আপোনাৰ নামটো আপোনালোকক বহুত কয় দেখিলোঁ তাৰমানে সেইকাৰণে জানিব আহিছোঁ আপোনাৰ নামটো বাকী দুজনে বন্ধু দুজনে তেখেতলোকেও পৰ্ক নাখে তেখেতলোকে চিকেন খালে চিকেন আমাৰ পৰ্কৰ এটা মানে ধোৱাচঙত মানে যোনটো আমি গাঁওবিলাকত বা আমি হেৰিয়াত এই মানে বড়োমা ট্ৰেডিশ্যনেল মানুহবিলাকে যেনেকে খুবেই ভাল লাগিলে মছলা নাই বিশেষকে আৰু আমাৰ ঘৰত মানে ৰান্ধনি খালত আমাৰ আগৰ দিনৰ মা মানে আইতাহঁতে বা মাহঁতে যেনেকে বনাই তেনেকুৱা নিচিনা লাগিলে ঘৰৰ এটা সোৱাদ পালো আৰু ভাল লাগিলে আৰু আজি স্বাধীনতা দিৱস বুলি এনে একবাৰ ওলাই আহিলোঁ তো আহি কেনে দুবাৰে ভাবিলোঁ এসাঁজ ইয়াতে খাওঁ এখন নতুনকৈ খুলিছোঁ সেইবাবে কিছু অৰ্ডাৰ দিলোঁ খুব একদম নিম্ন মছলা নোহোৱা ধুনীয়া খাদ্য খাই ভাল লাগিল আৰু আকৌ আহিম বুলি ভাবি আহিছোঁ থেংক ইউ আৰু এইপিনেও আছে দাদা আপোনাৰ নামটো কৈ দিব মোৰ নাম জয়ন্ত তিৱাৰী আৰু খোৱাটো খুবেই ভাল লাগিল মানে জাষ্ট এইখিনি এটা স্পেচিয়েলিটি পালোঁ যে উইদাউট এনি মছলা যিখিনি টেষ্ট এটা ওলাই আহিছে সেইটো মানে ৰিয়েলি কমেণ্টেবল সেইখিনি আৰু দাদা আপুনি এটা কৈ দিয়ক মোৰ নাম আশীষ বাৰৈ হয় মোৰ নাম আশীষ বাৰৈ হয় যিহেতু লগৰ দাদা আৰু বহুতে লগৰবোৰে ক'লে যে খাদ্যটো বহুতে ভাল উইথ মানে বহুত কম মছলা দি আৰু এইবোৰ মানে যিমানবোৰ ডিছ আছে মই আজি মানে প্ৰথমবাৰ ট্ৰাই কৰিছোঁ আৰু খুবেই ভাল লাগিছে থেংক ইউ চ' চাইডে চাইডেও খাই আছে আমি দেখুওৱা নাই যিহেতু কিছুমান বেয়া পাব পাৰে গতিকে সিমান এটা পাৰ্মিশ্যন আমিও লোৱা নাই চ' চাইডতো আছে বহুত কাষ্টমাৰ আছে বহুতখিনিয়ে খায়ো আছে আৰু আমিও খালোঁ খুব ভাল লাগিলে আৰু কৈছে দাদাহঁতে যে ঘৰৰ ফেভাৰেট এটা পাইছে মাহঁতে আইতাহঁতে আগতে মোৰ বাৰু আইতা নাই মই মিছা হ'ব আইতাৰ হাতৰ খাই পিনে আজিলৈকে মোৰ মায়ে বনোৱাৰ নিচিনা লাগিলে আৰু যিহেতু ময়ো এজনী ট্ৰাইবেল হয় বড়ো হয় গতিকে আমি নিজেই বনাওঁ ঘৰত এনেকৈ আৰু মোৰ যিবোৰ ৰেচিপি আপোনালোকে দেখিছে ক'তো মা মছলা নাপায় চ' ইয়াতো একেই খাদ্য ঘৰত যেনেকৈ খাওঁ সদায় আৰু ইয়াতো আহি একেই খাদ্যই পাইছোঁ খুব ভাল লাগিলে আৰু সেয়াই আৰু দাদাৰটো সিহঁতৰটো ক'লোৱেই কিবা মেজিক জানে খুব ভাল লাগিলে চাই মানে ইয়াতে আপুনি এণ্টাৰটেইনমেণ্টো পাব খাবও পাৰিব আৰু ধুনীয়া এটা একদম পূৰা মানে আনন্দ মনেদি ফূৰ্তি মনেদি এটা মন লৈ পেলাই ওলাই যাব পাৰিব সেইটোৱে আপোনালোকে আহক আৰু ইয়াতে খুব ধুনীয়া এটা জেগাত গুৱাহাটীৰ আশে পাশে যিখিনি আছে আহিব আৰু ইয়াতে কৈছে এড্ৰেছটো আৰু যদি মই ফোন নাম্বাৰ কালেক্ট কৰি পেলাই দিব পাৰোঁ ডিছক্ৰিপশ্যন বক্সত দি দিম চ' সেয়াই আৰু সদায় চাটিব চিপুংখুৰীয়া যাত্ৰা আজিলৈ ৰাখিছোঁ টেক কেয়াৰ বাই বাই লাভ ইউ বাই